নমস্কাৰ কৃষক বন্ধুসকল, আমাৰ ইউটিউব চেনেল প্ৰণৱজ্যোতি এগ্ৰিটেকলৈ আপোনালোকক স্বাগতম জনাইছোঁ, নমস্কাৰ জনাইছোঁ। মই প্ৰণৱজ্যোতি প্ৰধান। আজি আপোনালোকক জনাম বগৰী কৃষিৰ বিষয়ে। এইটো আছে অসমতে গোলাঘাট ডিষ্ট্ৰিক্টৰ বৰপথাৰ অঞ্চলত, আৰু এজন কৃষকে বগৰী কৃষি কৰি আজি 2 বছৰৰ পৰা টকা উপাৰ্জন কৰি আছে, আৰু তেখেতৰ সকলো বগৰী কৃষিৰ বিষয়ে আপোনালোকক জনাই যাম। আৰু এই বগৰী কোন কোন ভেৰাইটিছৰ কৰিলে আপোনালোকে অধিক ফল পাব পাৰি সেইটো আপোনালোকক জনাম। ভিডিঅ'টো শেষলৈকে চাব। যদি আমাৰ চেনেলত আপুনি নতুন হয় তেন্তেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব, যাতে আমাৰ কৃষি সম্পৰ্কীয় ভিডিঅ'বিলাক আপোনালোকৰ ওচৰত গৈ পায় আৰু আপোনাৰ কৃষি ক্ষেত্ৰত যাতে সহায় হয়। তো আপোনালোকে যি দেখিছে, এয়া হৈছে কাশ্মীৰী বলচুন্দ্ৰী। কৃষক বন্ধুসকল, আমি যদি মিছ ইণ্ডিয়া বা বলচুন্দ্ৰী বগৰী 1000 ৰোপণ কৰোঁ তেন্তে বছৰি ইনকাম কিমান হ'ব? প্ৰথম বছৰ যদি গছত 20 কেজি কৰি বগৰী লাগে তেন্তে যদি কেজি 60 টকা কৰিও বিক্ৰী কৰোঁ তেন্তে 20 × 60 মানে 1200 টকা। 1200 টকা এজোপা গছৰ পৰা প্ৰথম বছৰ পাব পাৰি। যদি 1000 পুলি ৰোপণ কৰোঁ তেন্তে 1000 × 1200 ইজুকেল টু 1,200,000 টকা প্ৰথম বছৰত উপাৰ্জন কৰিব পাৰি। কৃষক বন্ধুসকল, এই 1000 পুলি ৰোপণ কৰিবৰ কাৰণে বৰ বিশেষ মাটিৰ প্ৰয়োজন নহয়। খুবটো 3 বিঘা মাটিৰ প্ৰয়োজন হ'ব পাৰে, আৰু মুকলিকৈ আপোনালোকে 7x7 8x8ত আপোনালোকে লগাব পাৰিব। আৰু এই 3 বিঘা মাটিৰ পৰা আপোনালোকে নহৰ পৰা 10 মাহেকৰ ভিতৰত কিমান উপাৰ্জন কৰিব? 1200,000 টকা। গতিকে এইটো হৈছে প্ৰফিটেবল কৃষি। আৰু 1000 পুলি যদি আমি ৰোপণ কৰোঁ তেতিয়াহ'লে অন্য বছৰ মানে দ্বিতীয় বছৰ কিমান আমি ইনকাম পাওঁ আমি যদি চাওঁ তেতিয়াহ'লে দ্বিতীয় বছৰ 40ৰ পৰা 50 কেজি পৰ্যন্ত এজোপা গছত আমি বগৰী পাব পাৰোঁ। যদি আমি 40 কেজিও ধৰোঁ তেতিয়াহ'লে 40 × 60 তেতিয়াহ'লে আমি 24 লাখ টকা মানে দ্বিতীয় বছৰ এজোপা গছৰ পৰাই আমি 24 লাখ টকা উপাৰ্জন কৰিব পাৰোঁ। গতিকে কৃষক বন্ধুসকল, আপোনালোকে বগৰী কৃষি কৰিবৰ কাৰণে আপোনালোকে চেষ্টা কৰক, আৰু এইটো হৈছে বহুত প্ৰফিটেবল কৃষি আৰু কম সময়ৰ ভিতৰত ইয়াক উপাৰ্জন কৰিব। কৃষক বন্ধুসকল, আপোনালোকে যদি বগৰী কৃষি কৰিম বুলি ভাবিছে তেতিয়াহ'লে বগৰী বহুতো ভেৰাইটিজ আছে, আপোনালোকে ভাল ধৰণে চিনি ল'ব। যি নেকি ভাৰতচুন্দ্ৰী বলচুন্দ্ৰী, এই বগৰীহে আপোনালোকে ৰোপণ কৰিব, আৰু এই বগৰী ৰোপণ কৰিলে আপোনালোকে ভবাৰ ধৰণে ফল আপোনালোকে পাব আৰু অধিক উপাৰ্জন কৰিব পাৰিব, আৰু অধিক আপোনালোকে দামত বগৰী বিক্ৰী কৰিব পাৰিব। আৰু যদি আপোনালোকে এই বগৰী পুলি আপোনালোকে ক্ৰয় কৰা সময়ত কোনো ৰেপুটেশ্যন নাৰ্চাৰীৰ পৰা কৰিব বা ৰেপুটেশ্যন কোম্পানীৰ পৰা আপোনালোকে ল'ব, ৰেজিষ্ট্ৰেশ্যন থকা কোম্পানীৰ পৰা ল'ব, যাতে আপোনালোকৰ কৃষি ভাল হয় আৰু পুলিবিলাক আপোনালোকে চাব একদম সুস্থ পুলি আপোনালোকে লগাব। বহুতো ক্ষেত্ৰত মাৰ্কেটত ডুপ্লিকেট পুলিবিলাকো পোৱা যায় যিবিলাক নেকি ইমান ভাল ফল আপোনালোকে নাপাব, গতিকে সেই সকলো আপোনালোকে চাই ল'ব। যদি আপোনালোকৰ পুলিৰ প্ৰয়োজন হয় তেতিয়া প্ৰণৱজ্যোতি এগ্ৰিটেকত আপোনালোকে যোগাযোগ কৰিব পাৰিব। প্ৰণৱজ্যোতি এগ্ৰিটেকে খুব কমটি দামতে আপোনালোকক পুলি যোগান ধৰিব, আৰু অন্য কৃষিৰ ক্ষেত্ৰতো যদি পুলি লাগে প্ৰণৱজ্যোতি এগ্ৰিটেকত আপোনালোকে যোগাযোগ কৰি পুলি ল'ব পাৰিব, কমটি দামত আপোনালোকে পুলি পাই যাব। আৰু কৃষিৰ ক্ষেত্ৰত বহুতো আপোনালোকে সুবিধা, বহুতো দৰৱ আপোনালোকে প্ৰণৱজ্যোতি এগ্ৰিটেকত পাব।